জাল পেলাই দিলে এতিয়া মাছ আহে নে নাহে সেইটোহে মাছ বাৰু ধৰিছে জালত এতিয়া পাৰলৈকে কি আহে বা আমাৰ খুৰীমাৰ মাইনা হয় এজনী আহিছে কিছু মাছ জানে মানে মিষ্টাৰে মাছ মাৰিব জানে মই সেইটো এটা ডাঙৰ পুখুৰী এইটো অলপ সৰু হয় সেইটো বহুত ডাঙৰ হয় দুটা পুখুৰী আছে আমাৰ এয়া কিবা কিবি খেতি কৰিছে পুখুৰী পাৰতে এনেই কিবা কিবি বেঙেনা লাগিও আছে গছত বহুত ভাল লাগে এনেকৈ ঘৰত কিবা কৰিব পাৰিলে ভাল লাগে ঘৰৰ শস্যবোৰ খাই এনেকৈ ভাল লাগে আৰু এই ধুনীয়াকৈ জলকীয়া লাগি আছে মইতো ছিঙি আনিছোঁ কেইটামান খাবলৈ জিকা লাগি আছে এয়া আমাৰে হয় ফেৰা ছাগলী আৰু মাৰিছে মিষ্টাৰে কিবা কৰিব মাছবিলাক আজি পুৰা পাৰ্টি হ'ব ৰাতি খানা খাব লাগিব আহিছে বাৰু এইবাৰো নোহোৱাকৈ থকা নাই মাছ আছে বহুতেই আছে ডাঙৰ ডাঙৰ আছে বাট ইমান ডাঙৰ পুখুৰীটো জালখন ইমান ঠিক নহয় হ'লেও আৰু ক'ত মাছ আহিব এইটো আমাৰ আইতা এজনী এয়া আমাৰ কণপেহা এইবাৰ কণপেহাই ট্ৰাই কৰিছে মাছ আহে নে নাহে এনেকৈ ভাল লাগে গোটেইবিলাকক লগ পাই এইবাৰ আমাৰ হাজবেণ্ডে গা ধুব তেওঁ আৰু পানী পালে মাছ পালে একো নালাগে বহুত ভাল পায় এইবিলাক কৰি একদম সৰু বাচ্ছাৰ নিচিনা গৈ নামি গ'ল মই অলপ খচিছোঁ বাট গা ধোৱা নাই আৰু কণপেহাই পালেনে পাইছে পেহাইও বাৰু এটা পাইছে দুটা তিনিটা পাইছে তেওঁ কিমান দূৰলৈকে গৈছে আমি এতিয়া মই আহিছোঁ যে আমি বাইদেউ আহিছে মই সেইকাৰণে পেহীদেউ খুৰীমাহঁতে পিঠা বনাইছে কলপাত পিঠা খাই পাইছেনে বাৰু মইতো বহুত ভাল পাওঁ এইটো পিঠা একদম নাৰিকল বেছিকৈ দি মিঠৈ দি এইবিলাক দি এনেকৈ বনাইছে বহুত ধুনীয়া হৈছে আপোনালোকে চাই লওক কেনেকৈ বনাইছে ময়ো অলপ বনালোঁ দুখনমান ময়ো ট্ৰাই কৰিলোঁ খাবলৈ বহুত ভাল লাগে এইটো পিঠা আমাৰ ইফালে ইয়াক কলপাত পিঠা বুলি কয় আপোনালোকৰ ফালে কি বুলি কয় জনাবচোন এনেকৈ বান্ধি এতিয়া ইয়াক গৰম পানীত ভাপত দিয়া হ'ব গৰম পানীত দিয়া হ'ব এইবিলাক পিঠাবিলাক এয়া পেহীটো হয় আমাৰ এনেকৈ পানীত দিছে
হ'বই আৰু পিঠাবিলাক এয়া পিছত দিব মানে নধৰে না একেলগে বহুত এয়া পিছত দিব এইখিনি ফাৰ্ষ্ট হৈ লওক তাৰপিছত এইখিনি দিব এয়া আমাৰ পিঠা ৰেডি হৈ গ'ল পেহিটো লৈ আহিছে আমি পুখুৰী পাৰতে আছোঁ আমি বেছিভাগ পুখুৰী পাৰতে বহি থাকোঁ ভাল লাগে আনিছে আমাৰ সকলোৰ কাৰণে এয়া আমাৰ শিশু আমাৰ বাইদেউ ভিনদেউ হয় পাপা আমি এতিয়া পিঠা খাম আপোনালোকে চাই থাকক আৰু ভিডিঅ'টো যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো যদি নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব থেংক ইউ